নমস্কাৰ আমাৰ গছ দুটা সংবাদ ষ্টুডিঅত মই অস্মিতা আজি জলমগ্ন স্পট মহানগৰ বিভিন্ন অঞ্চল গুৱাহাটীৰ কৃত্ৰিম বান পৰিস্থিতিক লৈ দিশপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ বৈঠক পৰ্যালোচনা বৈঠকৰ পিছতে বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে কোনোমানে শিশু উটি যোৱাৰ ঘটনাস্থলী পৰিদৰ্শনৰ সম্ভাৱনা ৰাজ্যৰ কেইবাখনো জিলাত বৰ্তমানেও অপৰিৱৰ্তিত বান পৰিস্থিতি বিপদসীমাৰ ওপৰেৰে বৈ থকা বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈৰ বাঢ়নী পানীয়ে বুৰাইছে 30খন জিলা জলমগ্ন ঘৰ দুৱাৰ এৰি আশ্ৰয় শিবিৰৰ দুৰ্বিষহ জীৱন বানপীড়িত জলমগ্ন কাজিৰঙা যুৱকুলৰ হাহাকাৰ পানী কমিলেও দুৰ্দশা তৰা নাই কাজিৰঙাৰ যুৱকুলৰ হাইলেণ্ড ঘাইপথৰ কাষত বন্যপ্ৰাণীৰ আশ্ৰয় বৰ্তমানে নিৰাপদ আশ্ৰয় বিচাৰি ধাৱমান হৈ আছে বন্য যুৱকুল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ 230টা বন শিবিৰৰ ভিতৰত 75টা বন শিবিৰ এতিয়াও জলমগ্ন হৈ আছে বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলৰ এটা আৰু পূব অসম বন্যপ্ৰাণী সংমণ্ডলৰ অন্তৰ্গত অগৰাতলী বনাঞ্চল 8টা কহৰা বনাঞ্চলৰ 26টা বন শিবিৰ জলমগ্ন বাগৰি বনাঞ্চলৰ 26টা বুঢ়াপাহাৰ বনাঞ্চলৰ 6টা বন শিবিৰ এলেকা জলমগ্ন আনহাতে বানত 3টা গড় পোৱালিকে ধৰি মুঠ 70টা বন্যপ্ৰাণীৰ মৃত্যু হোৱাৰ বিপৰীতে উদ্যান কৰ্তৃপক্ষই 94টা বন্যপ্ৰাণী উদ্ধাৰ কৰিছে মানৰ সময়ত কাৰ্বি পাহাৰলৈ যোৱা বন্যজন্তুক ড্ৰোনৰ সহায়ত নিৰীক্ষণ কৰিছে উদ্যান কৰ্তৃপক্ষই একেদৰে উদ্যানৰ ভিতৰত আবদ্ধ বা মৃত বন্যজন্তু বিচাৰি হাত নাৱেৰে অভিযান চলাইছে বনকৰ্মীয়ে কাৰ্বি পাহাৰত আশ্ৰয় লৈ থকা যুৱকুলে যাতে কোনো কাৰণতে অসুবিধাত পৰিব নোৱাৰে তাৰ বাবে লোৱা হৈছে ব্যৱস্থা বানাক্ৰান্ত অঞ্চলসমূহত হাত নাৱেৰে টহল দিয়া দেখিবলৈ পোৱা গৈছে বনকৰ্মীসকলে বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে অহৰ্নিশে পহৰা কৰি আছে কাজিৰঙাৰ বনকৰ্মীসকলে বানপানীৰ বাবে ৰাষ্ট্ৰীয় উদ্যানৰ বন্য জন্তুসমূহ কাৰ্বি পাহাৰলৈ গমন কৰিছে বিগত ছদিন ধৰি বন্ধ আছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ ৰাখিছিল ফেৰী সেৱা শেহতীয়াকৈ ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱা বুলি কৈছে যদিও এতিয়াও বিপদসীমাৰ ওপৰেদি বৈছে ব্ৰহ্মপুত্ৰ ফেৰী সেৱা বন্ধ থকাত উত্তৰ গুৱাহাটীৰ পাৰ গুৱাহাটীলৈ আহিবলগীয়া যাত্ৰীসকল সমস্যাত পৰিছে উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটীলৈ সীমিত বাছ সেৱায়ো বিপদত পেলাইছে যাত্ৰীসকলক শীঘ্ৰেই ফেৰী চলাচলৰ বাবে আহ্বান জনাইছে উত্তৰ গুৱাহাটীবাসীয়ে পুনৰ বন্ধ হ'ল কমলাবাৰী নিমাতী সংযোগী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ পুনৰ বৃদ্ধি পোৱাৰ বাবে বন্ধ ৰাখিবলগীয়া হৈছে কমলাবাৰী নিমাতী সংযোগী ফেৰী সেৱা মাত্ৰ এটা দিন চলিয়ে পুনৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে আজিৰ পৰা বন্ধ হ'ল ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে বাঢ়নী পানী ডুবি গৈছে যাত্ৰী উঠা নমা কৰা ৰেম্প জলস্তৰ হ্ৰাস পোৱাৰ বাবে শুকুৰবাৰে আৰম্ভ হৈছিল ফেৰী সেৱা কিন্তু বিয়লিৰ ভাগলৈ ব্ৰহ্মপুত্ৰৰ জলস্তৰ তীব্ৰ গতিত বৃদ্ধি পোৱাত আজিৰ পৰা পুনৰ ফেৰী সেৱা জল পৰিবহণ বিভাগে বন্ধ কৰে বানৰ কবলত সোণাপুৰ ৰাজচক্ৰ অন্তৰ্গত পূব মালয়বাৰীৰো বিস্তীৰ্ণ অঞ্চল কলং নৈৰ বাঢ়নী পানীয়ে বুৰাইছে পূব মালয়বাৰীৰ প্ৰায় 200টা বাসগৃহ আশ্ৰয় শিবিৰত বন্যাৰ্তৰ হাহাকাৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক মুকেশ আম্বানীৰ পুত্ৰ আনন্দ আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ বিবাহৰ সংগীত অনুষ্ঠান বিখ্যাত গায়ক জাষ্টিন বেবাৰে এই অনুষ্ঠানত পৰিৱেশন কৰে সংগীত এই অনুষ্ঠান পৰিৱেশনৰ বাবদ গায়কগৰাকীক আম্বানী পৰিয়ালে পৰিশোধ কৰিছে 84 কোটি টকা দক্ষিণ মাজুলীৰ আহনগুৰিত ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰা সাহায্য বিতৰণৰ বাবে যোৱা এটা দল পশু খাদ্য দিবলৈ গৈছিল পশু চিকিৎসকৰ এটা দল ফেৰীখনত আছিল 3 কৰ্মচাৰী 4 নাৱৰীয়া এছ ডি আৰ এফে ফেৰীখনৰ পৰা উদ্ধাৰ কৰিছে লোককেইজনক অবৈধ সুৰা মাফিয়াৰ বিৰুদ্ধে কোকৰাঝাৰ আৰক্ষীৰ অভিযানত দুজন ব্যক্তিক আটক কৰিছে কোকৰাঝাৰ আৰক্ষীয়ে বঙাইগাঁৱৰ পৰা আটক ধৃত 2 সুৰা মাফিয়া প্ৰদীপ মাহাতু আৰু মুকেশ চৌধুৰী অভিযানত ভেজাল সুৰা প্ৰস্তুত কৰা বিভিন্ন ধৰণৰ সা সামগ্ৰী জব্দ উদ্ধাৰ কৰিছে আৰক্ষীয়ে বৰ্তমানেও পলাতক সুৰা চক্ৰত প্ৰস্তুতকাৰী চক্ৰটোৰ মূল নায়ক চুমদিন বসুমতাৰী ওৰফে ধনঞ্জয় অধিক তথ্যৰ বাবে 2কে জেৰা অব্যাহত ৰাখিছে কোকৰাঝাৰ আৰক্ষী বানৰ কবলত তিনিচুকীয়া জাগুণৰ বিস্তীৰ্ণ অঞ্চল বৃদ্ধি পাইছে তিৰাপ নৈৰ জলপৃষ্ঠ যাৰ ফলত পানীৰ তলত কেইবাখনো গাঁও বন্যাৰ্তৰ মাজত হাহাকাৰ এছ ডি আৰ এফে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান আজিৰ পৰা আৰম্ভ হ'ব অসম সন্তান ৰিয়ান পৰাগৰ নতুন ইনিংছ জিম্বাবৱেৰ বিৰুদ্ধে প্ৰথমখন টি টুৱেণ্টি মেচত ৰিয়ান পৰাগে অভিষেক ঘটোৱাৰ পূৰ্ণ সম্ভাৱনা টীম ইণ্ডিয়াত স্থান লাভ কৰা অসমৰ প্ৰথমগৰাকী পুৰুষ ৰিয়ানক শুভেচ্ছা ৰাজ্যবাসীয়ে বিপদসীমাৰ ওপৰেৰে বাগৰিছে ব্ৰহ্মপুত্ৰৰ পানী ফাঁচি বজাৰ নিচেই কাষ পাইছেহি ব্ৰহ্মপুত্ৰ যিকোনো মুহূৰ্তে জলমগ্ন হ'ব ফাঁচি বজাৰ ভৰলু 3খন স্লুইচ গেট বন্ধ কৰি দিছে প্ৰশাসনে ব্ৰহ্মপুত্ৰৰ পৰা ভৰলুলৈ উভতি বব পাৰে পানী কৃত্ৰিম বানে দুৰ্ভোগ ভোগাইছে মহানগৰবাসীক অপৰিকল্পিত নিৰ্মাণ কাৰ্য আৱৰ্জনাৰে ভৰা নলা নৰ্দমাই বিপদ বান্ধিছে মহানগৰীলৈ অনিল নগৰ এতিয়াও সাগৰ সদৃশ পৰিৱেশ শুকুৰবাৰ দিনৰ পৰা চলোৱা নাই মেচিন নচলোৱাৰ বাবে আবদ্ধ হৈ আছে পানী
34 ঘণ্টাৰ পিছতো মহানগৰী নলাত উটি যোৱা অবিনাশক উদ্ধাৰত ব্যৰ্থ জিএমচি প্ৰশাসন ঘটনাস্থলীত বাহৰ পাতি পুত্ৰৰ সন্ধানত উজাগৰি নিশা অভিযান পিতৃৰ পুত্ৰক উদ্ধাৰৰ বাবে মুখ্যমন্ত্ৰী কাটৰ আবাহন দুৰ্ভগীয়া পিতৃৰ প্ৰশাসনৰ উদ্ধাৰ অভিযানত অসন্তুষ্ট কণমানি অবিনাশৰ পৰিয়াল প্ৰশাসনৰ লোক তথা উদ্ধাৰকাৰী দল নিশা ঘটনাস্থলীৰ পৰা আঁতৰি যোৱাৰ পিছত পুনৰ পুত্ৰৰ সন্ধানত নলাই নলাই নামি অভিযান চলাই পিতৃয়ে অৱশ্যে স্থানীয় ৰাইজৰ বুজনিৰ পিছতে ঘটনাস্থলী নিশা বাহৰ পাতে অবিনাশৰ পিতৃ হৰলাল চৰকাৰে পুৱা উদ্ধাৰকাৰী দল অহালৈ উজাগৰি নিশা কটালে পুত্ৰ শোকত দগ্ধ পিতৃয়ে অবিনাশৰ উদ্ধাৰ অভিযানৰ প্ৰশাসনৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ স্থানীয় ৰাইজৰ আজি পুৱা ছয় বজাৰ পৰা উদ্ধাৰ অভিযান চলোৱাৰ আশ্বাস আছিল যদিও আঠ বজাৰ পিছতহে ঘটনাস্থলীত উপস্থিত হয় উদ্ধাৰকাৰী দল দুটাকৈ স্নিফাৰ ডগৰ সহায়ত উদ্ধাৰ অভিযানত নামে NDRF SDRF বাহিনী উদ্ধাৰ অভিযানত নামিছে জিএমচিৰ 15-জনীয়া দল পুনৰ এক্সেভেটৰৰ সহায়ত আজিও অবিনাশৰ সন্ধানত বামুনি মৈদামত চলাইছে উদ্ধাৰ অভিযান শীঘ্ৰে নিপকু এৰিব দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানী গোলাঘাট জিলা প্ৰশাসনলৈ নিপকুৰ সতৰ্কতামূলক জাননী নাগালেণ্ডত নেৰানেপৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে দৈয়াঙৰ পানী নৈ কাষৰীয়া লোকক সতৰ্কতা অৱলম্বনৰ আহ্বান নদীত মাছ ধৰা নাও চলোৱাৰ পৰা বিৰত থকাৰ সকীয়নি ডিব্ৰুগড় কৃত্ৰিম বান পৰিস্থিতিৰ বুজ ল'বলৈ ডিব্ৰুগড়ত উপস্থিত হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডিব্ৰুগড় চহৰৰ HS ৰোডৰ মাজেৰে পাৰ হৈ যোৱা নলা পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড় চহৰৰ পানী ওলাই যোৱাৰ অন্যতম নলাটো বৰ্তমান আছে বেদখলকাৰীৰ কবলত ডিব্ৰুগড় চহৰখনৰ মাজেৰে পাৰ হৈ যোৱা নলাটো বহু ঠাইত বেদখলকাৰীৰ কবলত পৰি সংকুচিত হৈ পৰিছে যাৰ বাবে পানী নিষ্কাশনৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হৈছে নলাৰ ওপৰতে একাংশ লোকে নিৰ্মাণ কৰিছে পকী ঘৰ নলাটোৰ এটা অংশৰ বাবে ডিব্ৰুগড় বজাৰ অঞ্চলত কৃত্ৰিম বানৰ প্ৰকোপ বেছি হোৱাৰ অভিযোগ ইফালে পানী নিষ্কাশনৰ বাবে মুখ্যমন্ত্ৰীয়ে যাৱতীয় ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিছে লগতে নলাটো আৱৰ্জনামুক্ত কৰি ৰখাৰো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে বছৰৰ দ্বিতীয়টো বানত ভগা নাই বিজেপিয়ে নিৰ্মাণ কৰা মথাউৰি শেহতীয়াকৈ যিকেইটা মথাউৰি ভাগিছে আটাইকেইটা কংগ্ৰেছৰ দিনত নিৰ্মাণ কৰা মথাউৰি নিৰ্মাণত দুৰ্নীতিৰ অভিযোগ উত্থাপনৰ পিছতে সাংসদ গৌৰৱ গগৈ প্ৰত্যুত্তৰ দি মন্তব্য মুখ্যমন্ত্ৰীয়ে মথাউৰি ভঙা প্ৰসংগত পৰীক্ষাভাৱে নিজে নিজৰ দেউতাকক গালি পাৰিলে মই কি কৰিম বুলি গৌৰৱ কটাক্ষ মুখ্যমন্ত্ৰীৰ ডিব্ৰুগড়ত কৃত্ৰিম বান পৰিদৰ্শন কৰাৰ লগতে খোৱাঙৰ বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বান বিধ্বস্ত এলেকাৰ লগতে আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি বন্যাৰ দুখ দুৰ্দশাৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড় জিলাত আটাইতকৈ ক্ষতিগ্ৰস্ত হৈছে খোৱাং বিধানসভা সমষ্টি খোৱাঙৰ দীঘলীচিগা চেনিমাৰী আৰু কাৱৈমাৰীৰ ৰিং বান্ধ ছিঙি যোৱাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে সহস্ৰাধিক পৰিয়াল ডিব্ৰুগড়ৰ 135টা পৰিয়ালৰ মুঠ 500 গৰাকী লোক আশ্ৰয় লৈছে বান শিবিৰত খোৱাং জনতা উচ্চ মাধ্যমিক বিদ্যালয় পিথুবৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু খোৱাং উচ্চতৰ মাধ্যমিক বিদ্যালয় স্থাপন কৰা হৈছে আশ্ৰয় শিবিৰ মুখ্যমন্ত্ৰীৰ লগতে মন্ত্ৰী ৰঞ্জিত দাস উপস্থিত হৈ বুজ ল'লে বান পৰিস্থিতিৰ মহানগৰী হাতীগাঁৱত কৃত্ৰিম বান নিশাৰে পৰা হোৱা মুষলধাৰ বৰষুণৰ পিছতে একাঠো পৰ্যন্ত পানী ডুব যায় হাতীগাঁও পথ বানৰ বাবে পথটোৰ সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ মহানগৰী বেটকুচিস্থিত তিৰুপতি বালাজী মন্দিৰত কৃত্ৰিম বান মন্দিৰ চৌহদত সোমাইছে বশিষ্ঠ নৈৰ একাঠো পৰ্যন্ত পানী প্ৰথমবাৰৰ বাবে কৃত্ৰিম বানপানীৰ কবলত বালাজী মন্দিৰৰ চৌহদ কৃত্ৰিম বানৰ মাজতে মহানগৰীৰ ভয়ংকৰ ঘটনা আঠমাইলত ভূমিস্খলনত মাতৃ পুত্ৰৰ কৰুণ মৃত্যু শুই থকা অৱস্থাতে পাহাৰৰ মাটি খহি মাতৃ পুত্ৰৰ মৃত্যু মাতৃ ৰুমি দাস আৰু 5 বছৰীয়া পুত্ৰ চম্পক দাসৰ মৃত্যু প্ৰথম বিপ্ৰাণ ৰখা 14 বছৰীয়া কন্যা সন্তানৰ আঠমাইলৰ গাৰু বস্তিত ভয়ংকৰ ভূমিস্খলন কপিলীৰ বাংনে ভাঙিলে ৰহাৰ সমষ্টিৰ এটা পথ ৰহা সমষ্টিৰ অন্তৰ্গত বগলাজান পঞ্চায়তৰ কৰিয়াটি আৰু ধেমাজি গাঁও সংযোগী পথটো ভাঙি নিয়া কপিলীৰ বানে যাতায়াতৰ বাবে ৰাইজে নিৰ্মাণ কৰিলে বাঁহৰ দলং নেৰানেপৰা বৰষুণৰ ফলত সৃষ্টি হৈছে বান ব্ৰহ্মপুত্ৰ নদীৰ পানী বৃদ্ধি পোৱাত গোৱালপাৰা চহৰৰ কলিতাপাৰাত বানে বৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে বৃহস্পতিবাৰে পানী কিছু কমিছিল যদিও শুক্ৰবাৰে নিশাৰ পৰা অহা ধাৰাষাৰ বৰষুণৰ ফলত পুনৰ বৃদ্ধি পালে জলস্তৰ যাৰ ফলত ঘৰে ঘৰে সোমায় বাঢ়নী পানী ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে গোৱালপাৰা অঞ্চলৰ কেইবাটাও অঞ্চল চহৰখনৰ বাৰু বাজাৰ কলিতাপাৰা ভাটিপাৰা বনিয়াপাৰা আদি অঞ্চল একাঠো পৰ্যন্ত পানী হোৱাত প্লাৱিত হৈ পৰিছে বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাৰ কিছু উন্নত হৈছে শোণিতপুৰ বৰচলাৰ বান পৰিস্থিতি বান পৰিস্থিতি উন্নত হৈছে যদিও ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰা বচা শিমলুত একাংশ বন্যাৰ্থ বিগত 4 দিন ধৰি মথাউৰিৰ ওপৰতে বাস কৰিছে কিন্তু বন্যাৰ্থৰ খবৰ ল'বলৈ চৰকাৰ তথা প্ৰশাসনৰ কোনো লোক উপস্থিত নোহোৱাৰ অভিযোগ ভুক্তভোগী বানে বিধ্বস্ত কৰা বৰচলাৰ সকলো বাট পথ এতিয়াও জলমগ্ন হৈ পৰিছে পথৰ ওপৰে চলি আছে নাও বন্যাৰ্থৰ ঘৰ দুৱাৰ সকলো বোকাময় হৈ থকাৰ লগতে খাদ্য সামগ্ৰীৰ নাটনিয়ে দেখা দিছে চৰকাৰৰ কোনো বিষয়ববীয়া উপস্থিত নোহোৱাৰ লগতে স্থানীয় বিধায়কো উপস্থিত নোহোৱা ক্ষোভ প্ৰকাশ কৰিছে ভুক্তভোগী বন্যাৰ্থই গোলাঘাটৰ খুমটাৰ নিকটৱৰ্তী বাংকুৱালৰ বিভিন্ন অঞ্চলত এতিয়া বন্যাৰ্থৰ মাজত হাহাকাৰ অৱস্থা পানী কমিছে যদিও দুৰ্দশা তৰা নাই ভুক্তভোগী বন্যাৰ্থৰ বাঢ়নী পানীয়ে বাংকুৱালত মথাউৰি ভঙাৰ পিছতে জলমগ্ন হৈ পৰিছিল সমগ্ৰ অঞ্চল উপায়ন্তৰ হৈ এতিয়া ভুক্তভোগী বন্যাৰ্থই চৰকাৰ প্ৰশাসনক সহায় কৰিবলৈ আহ্বান জনাইছে
আন জিলাৰ সমান্তৰালকৈ হাইলাকান্দি জিলাটো দেখা গৈছে বানৰ সংহাৰী ৰূপ হাইলাকান্দি জিলাত এই প্ৰলয়ংকাৰী বানে প্লাবিত কৰিছে আলগাপুৰ সমষ্টিৰ বিভিন্ন অঞ্চল সমষ্টিটোৰ মাজেৰে যোৱা 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বানপানীয়ে প্লাবিত কৰাত ফলত বন্ধ কৰি দিয়া হৈছে যান বাহনৰ চলাচল আলগাপুৰ সমষ্টি বিদ্যালয় হস্পিটেল সকলোতে এতিয়া কেৱল পানী জিলাখনৰ কালিনগৰ এলেকাত ঘৰ এৰি ৰাজপথৰ ওপৰতে আশ্ৰয় লৈছে বানাক্ৰান্ত হয় কিন্তু এতিয়ালৈকে বানপীড়িত এলেকাত উপস্থিত হোৱা নাই জিলা প্ৰশাসনৰ কোনো বিষয়া বা স্থানীয় প্ৰতিনিধি শিৱসাগৰ ডিমৌ সমষ্টিত অপৰিৱৰ্তিত দিচাং আৰু ধীৰৈ নদীৰ বান পৰিস্থিতি দিচাং নদীৰ বাঢ়নী পানী ডুব গৈ আছে বেদবাৰী মৌজাৰ চেঙেলিবাৰী বাগচু অঞ্চলৰ বহু পৰিয়ালৰ ঘৰ বাৰী শিক্ষানুষ্ঠান আদি শিৱসাগৰ সমষ্টিৰ পিছত এবাৰ ডিমৌ সমষ্টিৰ বান পৰিদৰ্শন কৰে মন্ত্ৰী বিমল বৰাই বিধায়ক সুশান্ত বৰগোহাঁইক লগত লৈ বানাক্ৰান্ত ৰাইজৰ কাষত উপস্থিত হৈ পৰিস্থিতি বুজ লয় মন্ত্ৰীগৰাকীয়ে বছৰি বানপানী আহিলে যাতে দুৰ্ভোগ ভুগিবলগীয়া নহয় তাৰ বাবে দীৰ্ঘম্যাদী পৰিকল্পনা হাতত লোৱাৰ আশ্বাস মন্ত্ৰীগৰাকীয়ে বান বিধ্বস্ত বৰচলাৰ বসাহী মনুত এতিয়া হাইলেণ্ডত আশ্ৰয় লৈছে দুশটা পৰিয়ালে বানপানীৰ সময়ত অঞ্চলটোত মন্ত্ৰী বিধায়ক আৰু প্ৰশাসন উপস্থিত হৈ এই হাইলেণ্ডত স্থায়ীভাৱে ঘৰ নিৰ্মাণৰ আশ্বাস দিছে যদিও আজি কোপতি কোনো ধৰণৰ সুফল নাপালে ৰাইজে যাক লৈ ক্ষোভিত হৈ পৰিছে বন্যাৰ্থসকল বান শুকোৱাৰ পিছত মৰুভূমিত পৰিৱৰ্তিত জোনাইৰ শিৱগুৰি গাঁও পলসে পুতি পেলালে শিৱগুৰি গাঁৱৰ খেতিপথাৰৰ লগতে বহু লোকৰ ঘৰ মিচিং জনগোষ্ঠীৰ লোকে গাঁওখনৰ বসবাস কৰা ওখ ওখ চাংঘৰবোৰ তল পেলালে এই বলিয়া বানে নিমিষতে বোকা পানীৰ পলসে পুতি পেলালে গাঁওখনৰ লগতে অৰ্ধশতাধিক পৰিয়ালৰ ঘৰ বাৰী বৰদিগ্ৰাই পাৱাৰ প্ৰজেক্টৰ চি বি আই তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ এই নিৰ্দেশক সন্তুষ্টি প্ৰকাশ স্থানীয় বিধায়ক পদ্ম হাজৰিকাৰ লগতে স্থানীয় ৰাইজৰ পৰিৱেশ সুৰক্ষা সম্বন্ধীয় অনুমতি অবিহনে আৰম্ভ কৰিছিল এই প্ৰজেক্টৰ কাম সম্প্ৰতি চিজু ছাৰ ডেলাইচিত নেকন পাৱাৰ্ছে আধৰুৱা কাম কৰি কোটি কোটি টকাৰ সামগ্ৰী হাবি জংঘলে পেলাই থোৱা পৰিলক্ষিত হৈছে সম্প্ৰতি জহি খহি যোৱা দেখা গৈছে কোটি টকীয়া পাৱাৰ প্ৰজেক্ট নিৰ্মাণৰ সা সামগ্ৰী ইফালে বিভাগীয় কৰ্তৃপক্ষই পাৱাৰ প্ৰজেক্টৰ কাম বন্ধ কৰি দিয়াত সংশ্লিষ্ট কোম্পানীটোৱে গুৱাহাটী উচ্চ ন্যায়ালয়ত ক্ষতিপূৰণ বিচাৰি আবেদন জনায় এই সন্দৰ্ভত ন্যায়ালয়ে ৰাজ্য চৰকাৰক 100 কোটি ক্ষতিপূৰণৰ নিৰ্দেশ দিয়ে বছৰৰ তৃতীয়টো বানত জুৰুলা হৈ পৰিছে কৰিমগঞ্জৰ কেইবা লাখ লোক বৰা কুচিয়াৰা সিংলা আৰু লংগাই নৈৰ বতী সোঁতে বিপদ মাতিছে চিগা মথাৰ ওপৰেদি বাগৰিছে নৈৰ বাঢ়নী পানী কৰিমগঞ্জৰ বদৰপুৰৰ কান্দিগ্ৰাম এলেকাত পুনৰ ছিগিল বৰাক নৈৰ মথাউৰি বদৰপুৰ সমষ্টিত এটা মথাউৰিত নতুনকৈ ছিগাৰ লগতে দক্ষিণ কৰিমগঞ্জৰ চেংজুৰি পাৰ গাঁৱত ছিগা মথাউৰি নিৰ্মাণ কৰা হৈছে যদিও বৰ্তমানে মথাউৰিৰ ওপৰেদি বাগৰিছে লংগাই নৈৰ পানী আলগাপুৰৰ মুহপুৰ প্ৰাথমিক চিকিৎসালয় সম্পূৰ্ণৰূপে পানীৰ তলত চিকিৎসালয়খন কাটা খাল নৈ বাঢ়নী পানীয়ে বুৰাই পেলাইছে যাৰ ফলত ব্যাহত হৈ পৰিছে চিকিৎসা সেৱা ৰহাত কপিলী নৈৰ সংহাৰীৰো বাঢ়নী পানীয়ে ভাঙিলে পকী পথ কৰিয়াটি আৰু ধেমাজি গাঁও সংযোগী পথ ভাঙি যোৱাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়ত কপিলীৰ পানী খেতিপথাৰে যাব পৰাকৈ স্থাপন কৰা কালভাৰটো খহাই নিলে বাঢ়নী পানীয়ে কপিলীৰ উত্তৰ পাৰে থকা ধেমাজি আদৰ্শ গাঁৱত কোনো ওখ মথাউৰি নথকাৰ বাবে কপিলীৰ বাঢ়নী পানীয়ে লৈছে সংহাৰী ৰূপ বৃহস্পতিবাৰৰ পৰা অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে কলঙৰ জলপৃষ্ঠ হাহাকাৰ লাগিছে চামগুৰি আৰু পুৰণি গুদামৰ কলংপুৰীয়া ৰাইজৰ মাজত কলঙৰ বাঢ়নী পানী জলমগ্ন কৰি পেলাইছে চামগুৰি সূতাৰ মুছলমান গাঁৱৰ অধিকাংশ ঘৰ বানৰ বাবে হাঁহ কুকুৰা গৰু ছাগলীসহ এতিয়া একেলগে সহৱস্থান কৰিবলগীয়া হৈছে চামগুৰি সূতাৰ মুছলমান গাঁৱৰ পৰিয়ালে বান সাহায্য বিশুদ্ধ খোৱা পানী বিচাৰি বানাক্ৰান্তৰ আহ্বান জনাইছে প্ৰশাসনক দক্ষিণ শালমৰা ফকীৰগঞ্জত ভয়াৱহ বান পৰিস্থিতি ফকীৰগঞ্জ চান্দিপাৰাত বানে উটুৱাই লৈ গ'ল কেইবাটাও ঘৰ দক্ষিণ শালমৰা ৰাজহ চক্ৰ অন্তৰ্গত প্ৰায় 150খনতকৈ অধিক গাঁও বানৰ কবলত পৰিছে বৃহস্পতিবাৰে ফকীৰগঞ্জত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে উহাব বজাৰ সংযোগী ধাপানপাৰা দলঙৰ এটা অংশ উটুৱাই নিয়ে পিছত পুনৰ নিশাৰ ভিতৰত দলংখনৰ বিপৰীত দিশৰ অংশটো ব্ৰহ্মপুত্ৰৰ প্ৰবল সোঁতে উটুৱাই নিয়াত ফকীৰগঞ্জৰ সৈতে যোগাযোগ ব্যাহত হৈ পৰিছে পুনৰ কৃত্ৰিম বানত ডুব গ'ল উত্তৰ গুৱাহাটীৰ বাটপথ উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰহঢলা কাটা বজাৰ মধুপুৰ অঞ্চলত কৃত্ৰিম বান কামৰূপ লোক নিৰ্মাণ বিভাগে নলা স্থাপনৰ ধেমাহি কৰাৰ বাবে কৃত্ৰিম বানত ডুব গৈছে উত্তৰ গুৱাহাটীৰ বাটপথ নলবাৰী চৰাঞ্চলত বানৰ সংহাৰী ৰূপ আহাৰমহীয়া বানৰ কবলত নলবাৰী বৰখেতীৰ সমষ্টিৰ চৰাঞ্চল কুৰিহামাৰী ভাঙনামাৰী শিয়ালমাৰীকে ধৰি প্ৰতিটো চৰ বুৰ গৈছে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীৰ বাঢ়নী পানীয়ে বুৰাইছে বহু লোকৰ ঘৰ ক্ৰমাৎ পানী শুকাইছে গহপুৰৰ বানাক্ৰান্ত অঞ্চলত চৰকাৰে স্থাপন কৰা আশ্ৰয় শিবিৰৰ পৰা উভতিল বানাক্ৰান্ত ৰাইজ কিন্তু ইয়াৰ পিছতে হাহাকাৰ কৰিবলগীয়া হৈছে গহপুৰৰ ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া 7খনকৈ পঞ্চায়তৰ হাজাৰ হাজাৰ কৃষক ৰাইজে বান শুকোৱাৰ পিছত গহপুৰৰ 7খন পঞ্চায়তৰ খেতিয়কসকলে এতিয়া নতুন সমস্যাৰ সন্মুখীন হৈছে খেতিৰ বাবে পৰা কঠীয়াখিনি বিগত 4 দিনে পানী থকাৰ পিছত প্ৰচণ্ড ৰ'দত গেলি পচি নষ্ট হৈছে
গহপুৰৰ ভিতৰুৱা অঞ্চলত বান কমিছে যদিও এতিয়া বহু ঠাই প্লাবিত হৈ পৰিছে। বাকৰি দলনি গাঁও পঞ্চায়তৰ বানৰ সময়ছোৱাত চাৰিগৰাকীকৈ লোকৰ দেহাৱসান হোৱাত মৃতকৰ অন্তিম সংস্কাৰ কৰিবলৈ ওখ ঠাই বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে। বাৰিষাৰ বানে ৰাজ্যত ভয়ংকৰ ধাৰণ কৰিছে। বান শিবিৰত থকা শিশুৱে খাদ্য সামগ্ৰী লাভ নকৰাৰ অভিযোগ উত্থাপন কৰিছে মংগলদৈ। দৰং জিলাৰ বান পৰিস্থিতি উন্নত হৈছে যদিও দুৰ্দশাৰ অন্ত পৰা নাই বন্যাতৰ। মংগলদৈ ৰাজহ চক্ৰৰ অন্তৰ্গত মুৱামাৰী গাঁও পঞ্চায়তৰ প্ৰায় ডেৰ শতাধিক পৰিয়াল মহৰ্ষি বিদ্যা মন্দিৰৰ বান শিবিৰত আশ্ৰয় লৈ আছে। প্ৰশাসনে বন্যাতৰ মাজত চাউল দাইল যোগান ধৰিছে যদিও শিশু খাদ্য যোগান নধৰাত হাহাকাৰ লাগিছে বন্যাতৰ মাজত। গোৱালপাৰা জিলাৰ জলেশ্বৰ সমষ্টিৰ বিভিন্ন অঞ্চলত বানৰ সংহাৰী ৰূপ। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী উটুৱাই নিছে বহুকেইটা ঘৰ। চৰকাৰী বিদ্যালয়সমূহো বুৰ গৈছে পানীৰ তলত। পূব ইম্ফল আৰু পশ্চিম ইম্ফলত ভয়াৱহ বান পৰিস্থিতি। বানত ডুব গৈছে ইম্ফলৰ কেইবাটাও অঞ্চল। বানৰ বাবে ৰাজ্য চৰকাৰে ইম্ফলৰ বিদ্যালয়সমূহত অতিৰিক্ত দুদিনৰ বাবে বন্ধৰ সময়সীমা বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে। মাজুলীৰ বান পৰিস্থিতি পৰিদৰ্শন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতেই মাজুলীৰ বান পৰিস্থিতি বুজ লয় মন্ত্ৰীগৰাকীয়ে। এখন ফেৰীৰে মাজুলীৰ শালমৰাৰ বান খহনীয়া পৰিদৰ্শন কৰিলে মন্ত্ৰী জয়ন্ত মল্লই। দুলীয়াজানৰ ঘুমতাল গাঁৱত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিছে গাঁওখনৰ ভগ্ন মথাউৰি। বুঢ়ীৰিহিঙৰ বাঢ়নী পানী উটুৱাই নিছিল মথাউৰিটো। মুখ্যমন্ত্ৰীৰ সংগ দিয়ে মন্ত্ৰী পীয়ুষ হাজৰিকা, বিধায়ক কেৰচ গোৱালৰ লগতে বিধায়ক তৰংগ গগৈয়ে। তিনিদিনৰ ভিতৰত ঘুমতাল গাঁৱৰ মথাউৰি মেৰামতিৰ কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী। 15 আগষ্টৰ ভিতৰত ক্ষতিগ্ৰস্ত লোকক ক্ষতিপূৰণ দিয়াৰ আশ্বাস। টেঙাখাত কলেজৰ আশ্ৰয় শিবিৰলৈ যায় মুখ্যমন্ত্ৰী। কলিয়াবৰ হাতীমৰাৰ ভগ্ন মথাউৰি পৰিদৰ্শন কৰে সাংসদ কামাখ্যা প্ৰসাদ তাচাই। লগতে আশ্ৰয় শিবিৰত থকা বন্যাতৰ অভাৱ অভিযোগৰো তেওঁ বুজ লয়। জাগীৰোড সমষ্টিৰ ঢেকীয়াখোৱা গোভালি সতি ভেটি বৰদিয়া আদি অঞ্চলৰ বানাক্ৰান্তসকলৰ কাষত উপস্থিত হয় মন্ত্ৰী পীয়ুষ হাজৰিকাৰ পত্নী তথা অভিনেত্ৰী আইমী বৰুৱা। বন্যাতসকলৰ দুখ দুৰ্দশা বুজ লোৱাৰ লগতে সাহায্য বিতৰণ কৰে। নিশাৰ পৰা হোৱা বৰষুণৰ পিছতে জলমগ্ন মহানগৰী ৰুক্মিণী গাঁৱৰ বহুকেইটা পথ উপপথ। পথকেইটাত SDRF NDRF বাহিনীয়ে চলাইছে উদ্ধাৰ অভিযান। ৰাজ্য প্ৰান্তে প্ৰান্তে লৈছে বানে সংহাৰী ৰূপ। সমান্তৰালকৈ মহানগৰী আৰু ইয়াৰ পাৰ্শ্বৱৰ্তী অঞ্চলতো বানে বিধ্বস্ত ৰূপ ধাৰণ কৰিছে। পলাশবাৰীত বানৰ বাবে স্থানীয় ৰাইজৰ মাজত লাগিছে হাহাকাৰ। গুৱাহাটীৰ সমীপৱৰ্তী পানীখাইটি আৰু চন্দ্ৰপুৰ অঞ্চলৰ বানাক্ৰান্ত এলেকা পৰিদৰ্শন কৰে গুৱাহাটী সাংসদ বিজুলী কলিতা মিধিয়ে। পানীখাইটিৰ বিভিন্ন অঞ্চলৰ বানত ক্ষতিগ্ৰস্তৰ পৰিয়ালসমূহৰ দুখ দুৰ্দশাৰ বুজ লোৱাৰ লগতে সাহায্য বিতৰণ কৰিলে সাংসদগৰাকীয়ে। নৱগাঁত গো মাংস ব্যৱসায়ীৰ আৰক্ষী এনকাউণ্টাৰ। আৰক্ষীৰ গুলীত আহত এজন অবৈধ গো মাংস ব্যৱসায়ী। আৰক্ষীক চোকাস্ত্ৰ আক্ৰমণ কৰিছিল জাকিৰ হুছেইন নামৰ লোকজনে। অবৈধভাৱে গো মাংস ব্যৱসায়ীৰ বিৰুদ্ধে চলিছিল ডবকাত আৰক্ষীয়ে চলাইছিল অভিযান। ডবকা চহৰৰ 10 নম্বৰ ৱাৰ্ডত অবৈধভাৱে বিক্ৰী কৰিছিল গো মাংস। বঙাইগাঁৱত কেইবা কোটি টকাৰ অগৰু জব্দ। বৃহস্পতিবাৰে নিশা নিউ বঙাইগাঁও ৰেল ষ্টেচনৰ নামনিমা লোকমান্য তিলক এক্সপ্ৰেছৰ পৰা বৃহৎ পৰিমাণৰ অগৰু জব্দ কৰা হয়। ৰেল আৰক্ষীৰ অভিযানত মুঠ 45 বেগ অগৰু জব্দ কৰা হয়। লোহাচুৰি চক্ৰক গ্ৰেপ্তাৰ কৰাৰ ব্যৰ্থ শিৱসাগৰ আৰক্ষী। 28 জুনত এটা মিঠাতেল মিলৰ চৌহদত কেইবা কোটি টকীয়া চুৰি। লুৰ অল্টাৰনেটৰ লোহা কাটোতে ব্যৱহাৰ কৰা অক্সিজেন চিলিণ্ডাৰ উদ্ধাৰ হৈছে যদিও এই পৰ্যন্ত আৰক্ষীয়ে চুৰিৰ কাণ্ডৰে জড়িত এজনক আটক কৰিবলৈ সক্ষম নহ'ল। অৱশেষত আৰক্ষীৰ জালত পৰিল অসমৰ বিভিন্ন প্ৰান্তত টিভি চুৰিৰ এখন ৰখৰ সৃষ্টি কৰা নুৰুদ্দিন। আৰক্ষীয়ে চুৰটোৰ পৰা উদ্ধাৰ কৰিছে লাখ লাখ মূল্যৰ 3টা টিভি। মানৱী ভিহিকাৰ মাজতে আমাৰ হাতৰ পোকালাগীত চুৰিকাণ্ড। বৃহস্পতিবাৰে নিশা চোৰে চুৰি কৰি নিলে ট্ৰেক্টৰ আৰু দোকানৰ সা সামগ্ৰী। পোকালাগীৰ আমিনুৰ ৰহমানৰ ঘৰৰ পৰা চোৰে লুটি নিয়ে এখন ট্ৰেক্টৰ। চতিয়া ৰাওনা পথাৰ মৃতদেহ উদ্ধাৰ। মৃতদেহটো 1 নম্বৰ নলবাৰীৰ অজিত নাথৰ বুলি চিনাক্ত কৰা হৈছে। যোৰহাটৰ পৰা হঠাতে নোহোৱা হ'ল এটা বেংক। লাখ লাখ টকা জমা ৰাখি এতিয়া গ্ৰাহকৰ মাজত লাগিছে হাহাকাৰ। য়েছ মানি ডিজিটেল নামৰ বিত্তীয় প্ৰতিষ্ঠানটোৱে যোৰহাটত 16 এপ্ৰিলত শাখা খুলি এতিয়া পলায়ন কৰিছে। য়েছ মানি ডিজিটেল বেংকটোৰ শীৰ্ষ বিষয় তথা অধিকাংশ কৰ্মচাৰী পলায়ন কৰাত বৰ্তমান হাহাকাৰ লাগিছে গ্ৰাহকসকলৰ মাজত। যোৰহাটৰ পৰা পলায়ন কৰি বৰ্তমান বগী নদীত পুনৰ শাখা খুলিছে বুলি জানিব পৰা গৈছে। প্ৰশাসন তথা আৰক্ষীয়ে কোনো ধৰণৰ বাধা দিয়া নাই এই বেংকটোৰ বিৰুদ্ধে। অন্ধবিশ্বাসৰ বাবে শিৱসাগৰ হাঁহচোৰাত ভয়ংকৰ ঘটনা। বৃদ্ধ শিৰচ্ছেদ কৰি এজন যুৱকে দিখৌ নৈত উটুৱাই দিলে মৃতদেহ। তন্ত্ৰমন্ত্ৰৰ সন্দেহত বৃদ্ধজনক হত্যা কৰাৰ কথা স্বীকাৰ গৌৰাংগ গগৈ। বলিন গগৈ নামৰ এজন লোকৰ ঘৰত 20 বছৰে বন্ধ কৰা লোক হিচাপে আছিল বৃদ্ধগৰাকী। তামোলপুৰৰ ৰাজপথত গাড়ী ৰখাই ধন দাবী কৰা 7 যুৱকক গ্ৰেপ্তাৰ। দুটা যুৱককেইজনৰ পৰা 2খন বাহনো জব্দ কৰিছে তামোলপুৰ আৰক্ষীয়ে। লামডিং ষ্টেচনত 3 কিশোৰীক উদ্ধাৰ। লামডিং ষ্টেচনৰ 4 নম্বৰ প্লেটফৰ্মত শুকুৰবাৰে পুৱতি নিশা ৰৈ থকা অৱস্থাত RPFএ উদ্ধাৰ কৰিছে কিশোৰীকেইগৰাকী। যোৰহাটৰ পৰা নতুন দিল্লীলৈ লাগে পোনপটীয়া বিমান। কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী ৰামমোহন নাইডু সাংসদ গৌৰৱ গগৈৰ স্মাৰক পত্ৰ প্ৰদান। গুৱাহাটীত পুনৰ বাঘৰ মুক্ত বিচৰণ। বামুণী মৈদামৰ মধুবন পাহাৰত নাহৰ পুতুকীৰ মুক্ত বিচৰণ। ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ বাঘটো চলালে অভিযান। শুকুৰবাৰৰ পৰা পুনৰ আৰম্ভ হৈছে নিমাতি কমলাবাৰী ফেৰী সেৱা। পুৱাৰ ভাগৰ পৰা আৰম্ভ হৈছে ফেৰী সেৱা। মাজুলীত ভয়াৱহ বান পৰিস্থিতিৰ বাবে বন্ধ আছিল ফেৰী সেৱা।
এটা উদন্ত বন্যহস্তিৰ বাবে প্ৰাণ গ'ল এজন ব্যক্তি ডিগবৈ পেঙেৰিত এজন ৰোগীক চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু সাৱটি লয় ব্যক্তিজনে বন্যহস্তিটোৱে বাট আগচি ধৰাৰ বহু সময় ধৰি ৰাজপথতে ৰৈ থাকিবলগীয়া হয় এম্বুলেঞ্চখন ইফালে শংকৰজনক অৱস্থা থকা ৰোগীজনক লৈ যোৱা এম্বুলেঞ্চখনক হাতীয়ে পথ এৰি নিদিয়াত আঠবাটতে মৃত্যু হয় ৰোগী ৰাজ্যৰ হস্পিটেললৈ নতুন বিপদ হাতীৰ দেহত EEHB নামৰ ভাইৰাছ সংক্ৰমণৰ আশংকা কৰা হৈছে মৰিয়নীত বালি মাফিয়াৰ সন্ত্ৰাস জাজি নদীৰ অবৈধ বালি খনন আৰু সৰবৰাহৰ বিৰুদ্ধে মতা এজন যুৱকক ৰাজপথতে হত্যাৰ ভাবুকি প্ৰদান কৰিছিল বালি মাফিয়াই জাজি নদীত চলি থকা অবৈধ বালি খনন আৰু সৰবৰাহ বন্ধ কৰাৰ দাবী জনাইছিল হাতীমূৰীয়া গাঁওবাসীয়ে তিয়ক ৰাজচক্ৰৰ দুৰহাট বন সংমণ্ডল বিভাগ এই বিষয়ত স্মাৰক পত্ৰ প্ৰদান কৰা হয় জাগিৰোডৰ পলাগুৰি দিনিয়াই নিশাই চলিছে অবৈধ বালি খনন কাৰ্য বন আইনক অংগুষ্ঠ দেখুৱাই উচ্চ ক্ষমতা সম্পন্ন মেচিন ব্যৱহাৰেৰে খনন অব্যাহত ৰাখিছে এটা চক্ৰই যোৰহাটৰ মৌ বন্ধাৰ চুকাফা সমন ক্ষেত্ৰৰ সমীপত অঘটন কৰাইখোৱা তিনিআলি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হঠাৎ জ্বলি গ'ল এখন চাৰিচকীয়া বাহন আৰু ইয়াৰ লগতে সময় হৈছে দ্ৰুত সংবাদৰ বাবে বিদায় লোৱা নমস্কাৰ।